हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে আলু পটলৰ আঞ্জা আৰু এই আলু পটলৰ আঞ্জা মইনো কেনেকৈ বনাইছো তাকে দেখাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো এয়া মই পটল লৈছো পটল মই 4টা লৈছো আৰু পটলৰ মই বাকলিখিনি গুচাই লৈছো আৰু লৈছো আলু এটা আৰু আলুটোৰো মই বাকলি গুচাই লৈছো বিলাহী এটা লৈছো পিয়াজ এটা আদা নহৰু পেষ্ট কেঁচা জলকীয়া দুটা শুকান জলকীয়া দুটা আৰু এতিয়া ইয়াত মই মছলাখিনি লৈছো মছলা হৈছে হালধি পাউডাৰ নিমখ গৰম মছলা ৰেড চিলি পাউডাৰ আৰু কাশ্মীৰী চিলি পাউডাৰ এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো মোৰ এতিয়া কেৰাহীখন গৰম হৈ গৈছে আৰু মই কেৰাহীত এতিয়া 4 চামুচৰ পৰা 5 চামুচ মই মিঠাতেল দি লম এতিয়া মই তেলখিনি গৰম হ'বলৈ দিছো তেলখিনি গৰম হয় মানে মই এতিয়া পটল আৰু আলুখিনি কুটি লম এয়া মই এতিয়া পটলখিনি ৰাউণ্ড হিচাপত কুটি লম এইটো সাইজত মই কুটি লম এইটো সাইজতে কুটি লম আপোনালোকে এইটো সাইজতে কুটি লব আৰু এনেকৈ মই গুটেই পটলখিনি কুটি লম লগতে মই আলুখিনিও কুটি মিতিয়া আলু মই এইটো সাইজতে কুটি লৈছো আপোনালোকে এনেকৈ কুটি লব এতিয়া মই পিয়াজটো কুটি লম পিয়াজ মই পাতলকে কুটি লৈছো তেল গৰম হৈ গৈছে আৰু এতিয়া মই ইয়াত পটল আৰু আলুখিনি প্ৰথমতে ভাজি লম আলু আৰু পটলখিনি প্ৰায় মোৰ 50% ফ্ৰাই কৰা হৈ গৈছে আৰু ইয়াত এতিয়া মই দিম বিলাহী কাটি থোৱা পিয়াজখিনি আদা নহৰু পেষ্ট শুকান জলকীয়া আৰু কেঁচা জলকীয়াখিনি এইখিনি মই এতিয়া পটল আৰু আলুৰ লগত অকণমান সময় ফ্ৰাই কৰি লম এয়া মোৰ এতিয়া পিয়াজ নহৰু জলকীয়া যিখিনি লৈছিলো সেইখিনি পটল আৰু আলুৰ লগত মিক্স কৰা হৈ গৈছে আৰু মই এখন প্লেটত লৈছিলো যে যিখিনি ড্ৰাই মছলা সেই ড্ৰাই মছলাখিনি ইয়াত মই এতিয়া এড কৰি দিম মই তাত ধনিয়া পাউডাৰ দিয়া নাছিলো ধনিয়া পাউডাৰ এতিয়া মই দি দিছো ধনিয়া পাউডাৰ মই 1 চামুচ দিছো আৰু এইখিনি এতিয়া মই ভালকে মিক্স কৰি লম এতিয়া মছলাখিনি প্ৰায় সিজিয়ে গৈছে আৰু এতিয়া মই ইয়াত পানী এড কৰিম পানী প্ৰায় মই আধা গিলাচ মান এড কৰিছো আপোনালোকো ঠিক তেনেকৈ পানী যিমানটো জোখত ৰাখিব বিচাৰে সেইটো জোখতে আপোনালোকে পানীখিনি দি ল'ব আৰু এতিয়া মই ঢাকনি লগাই প্ৰায় 5 মিনিটৰ পৰা 7 মিনিটলৈকে এই সবজিখিনি সিজাই লম এয়া মোৰ এতিয়া আলু আৰু পটলৰ সবজিখিনি হৈ গ'ল আৰু এতিয়া মই সাৰ্ভিং বাটি এটাত সাৰ্ভ কৰি দেখুৱাম আপোনালোকক মোৰ আলু আৰু পটলৰ আঞ্জা ৰেডি হৈ গ'ল আৰু এই আলু আৰু পটলৰ আঞ্জা আপোনালোকে ভাতৰ লগত ৰুটিৰ লগত নাইবা নানৰ লগত